এইজনী আকৌ কি হ'ল য়োগা কৰিছা নেকি এইবাৰ মানে চিনাইহে আহিব অঁ নবৌ কি কৈছা বহিলে ধ্যান কৰিছা নেকি তুমি এনেকুৱা বুলিয়ে ধৰক আৰু অকণমান চিনাবলৈ চেষ্টা কৰিছোঁ ইমান দেখি শকত হৈছোঁ মই মই বুলিয়ে নহ'ব আৰু এনেকৈ দেই মই চিনাব লাগিব সেইকাৰণে অনুলোলম বিল ললম কৰি আছোঁ এইটো অনুলোলম বিললম নহয় নহয় অনুোলম বিলম বুলি কয় তুমি এতিয়া উশাহ নিশাহটো হেৰি ল'ব লাগে একদম গভীৰভাৱে এইবাৰ তেনেকৈ

অঁ সেইটো কালিহে খাইছো ইমান দিনে খোৱা নাই কাৰণেহে খাইছিলোঁ তাই তেনেকৈ নহ'ব সেই নহ'লে আৰু শপতে হৈ থাকিবা কমাব লাগিব পইচাৰ খৰচ তাৰপাছত স্বাস্থ্যও বেয়া হয় অঁ বাট দিব লাগিব সেইবোৰ একদমেই নাখাম দুইশ গ্ৰাম কমিলাত কিমান মনটো ভাল লাগিছিলে দুই কেজি যদি কমি যায় মোক কিমান বেছি ভাল লাগিব সেইটোৱে অলপটো কমি গ'লে তুমি কাপলৈও কাবা গাটো গদহা হৈ থাকে মই বাৰু তোমালোকে ৰুটি দুটাকৈ বনাওঁগৈ ৰ'বা ময়ো খাম নবলৈ এটা বনালেই হ'ব বেছি নাখাওঁ এটা এটা ধুইব না এক পাছি ৰুটি খোৱা চাল যদি নভৈ লৈ কোনে খিনাবলে কষ্ট কৰিব লাগিব ভাল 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 এই এনেকে যদি তুমি ভালকে কষ্ট কৰা নহয় এদিন নহয় এদিন খিনা বাই তুমি খিনা বৈ লাগিব মই খিনাই হে ইছ সাবছন বাৰু ঠিক আছে বাৰু দিয়া চাহ পানী আৰু হেই ৰুটি বনাইছো এদে হলেছন ভালেই ইজনী জিখনে খাব লাগে আগতে নুৰা নুৰে খাই গতে হিক কৰি দিয়া এই বাকি দোকানৰ হেই বিল কিমান বাহি যায় আমাৰ এই কম কেখলা আমাৰ না

মহিলা সমিতি মই নাখাং ৰহ ৰহ গাইদেউ মই আনি দিছো ৰহ ৰহ মই এই ওচৰৰ হোটেলখনৰ পৰা কিবা এটা অৰ্ডাৰ কৰিলো আহে অ হ'ব দে হ'ব দে হেৰি মিছাতে এনেই কষ্ট দিছে আমাৰ এখেতো কম নহয় দেই হে তেৰঞ্জন দন্ত মঞ্জন ভাত গন্ধি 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 বাক প্রণাম রঙালাও বাবা সদা সুহাগন ভব আহা বহু দিন মত আহিলা হয় রঙালাও বাবা কথাটা জানি হেবি বলিয়া হল কোয়াসুন এ বাবা আমার ননদ জনি কানে আহিলো ননদ জনি মানে হল দেই এ মা মানে হল ঘর লেনে যায় আমার ঘরে ঘুরি হানি সিনাই হল আর গিরিয়েকেও ভাল পাইছে কারণ তার বহু কথা ঠিক রকম তার মানে বহুত খাই দিয়ে সেই কারণে সেই গিরিয়েকেও ভালো পাইছে ঘুরি যাওয়া নাই কারণ আমার ঘরে এটা ব্যথা লাগিলে তাই বোলে অন্য একো নাই আমাৰ ঘৰত থকাটো বৰ থাকক আপত্তি নাই অকণমান ক্ষীণা বুলি কিবা এটা কৰি দিয়কচোন দাদা তেতিয়া আৰু ভাল ল'ৰা এটা চাই আকৌ বিয়া দি দিব পাৰিম নহ'লে আমাৰ মূৰতে তাই আৰু লটকি দিয়ে আৰু এইজনী হয় নেকি ঠিক আছে বাৰু মই প্ৰতিকাৰটো দি দিম খালি আখৰে আখৰে পালন কৰিব লাগিব কৰিম বাবা আপুনি যি কয় তাকে আখৰে আখৰে পালন কৰিম ক্ষীণোৱাই দিব পাৰিম একো নাই তাকে কি কৰিব লাগিব বাবা বাবা মোৰ মানে উপায় নাইকিয়া হৈছে আৰু উপায় এটা হৈ গৈছোঁ আগতে আমাৰ তিনিমাহত যি যোনটো সেই দোকানত বিল আহে বাকী দোকানত এতিয়া এমাহতে আহে

কোনেও <laughs> নেদেখাকে যাওঁ হয় পাৰশাল লৈ মূৰত টেকেলি এটা লৈ যাব লাগিব বাচা টেকেলিত ফুল দুপা ভৰাই নিব লাগিব এপাহ বগা ফুল এপাহ ৰঙা ফুল ঠিক আছে সেইটো নিব লাগিব ভাই এইটো ক'ব নোৱাৰো মই সেইটো নিব লাগিব তেনেকে নিৰাহে খেনাব গাদুম আৰু গাদুমৰ কি হৈছে কথাটো তুমি যেতিয়া যাবা খালি ভৰিৰে টেকেলিটো যেতিয়া ফুল বৰাই নিবা তেতিয়া গোটেই ৰাস্তাটো গা ধুম খেনাইছে গাই থাকিব লাগিব ঠিক আছে আৰু যেতিয়া যাবা তুমি খালী ভৰিৰে মূৰত টেকেলি লৈ হাতত পাৰহাল লৈ যেতিয়া যাবা পিছলে ঘূৰিব নোৱাৰিবা দেই

এটা কৰ্ণগেলা তামোল আৰু এটা এফলীয়া জিকা ভৰাই থব লাগিব শুব তেতিয়া নাই সেইটো কৰিব লাগিবতো নহলে কেনেকে খীণাব তাই মনে মনে থব লাগিব শকত মানুহ তাইৰ সোনকালে টোপনি আহিব ন তাই হোৱাৰ পিছতে কৰ্ণগেলা তামোলটো এফলীয়া জিকাটো তাই গাৰৰ তলত ভৰাই দিবা ঠিক আছে বাবা মই চেষ্টা কৰিম বাৰু এতিয়া টেকেলি কনগেলা তামোল আৰু এফলে জিকাটো মই কবা নিম মই আনি দিম তো মোক পইচাটো দি দিলে হ'ল ঠিক আছে বাবা আৰু আপোনাক কি টকা দিব লাগিব 500 টকা দিলে হ'ব এই দান পাত্ৰততে ভৰে দিবা বস্তু আৰু না পইচা বেলেক কৰি দিবা ঠিক আছে বাবা মই নিবলৈ আহিম বাৰু বস্তু আজি পইচাটো দি থৈ যাও অহা মঙ্গলবাৰে লৈ যাবা তু ঠিক আছে মই আহিম বাৰু আহিবা আহিবা অলখ নিৰঞ্জন দন্ত মঞ্জন ঠিক আছে বাবা মই যাও ঠিক আছে সৌভাগ্যতি ভৱ আহিছ বাবা লক্ষ্মী ৰঞ্জন দন্ত মঞ্জন তাই কৰিব নালাগে মই যোনটো কৈছো সেইটো কৰি দিলে খিনাই আহিব হলটো